এপিএসসিত স্বচ্ছতাৰ সপোন দেখুৱা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কাৰ্যকালত এপিএসসিত সংঘটিত হৈছে ব্যাপক কেলেংকাৰী। 2018, 2019 আৰু 2020 বৰ্ষত এপিএসসিয়ে অনুষ্ঠিত নকৰিলে পৰীক্ষা। মন্ত্ৰী হিমন্তৰ শিক্ষা বিভাগৰ অধ্যক্ষতাৰ বাবে এপিএসসিত বেমেজালি। সৰ্বৰ ৰাম ঠগন হাজাৰ হাজাৰ শিক্ষিত নিবনুৱাক। এপিএসসিত সংঘটিত ব্যাপক কেলেংকাৰীৰ ঘটনা পোহৰলৈ অহাৰ পিছতেই এপিএসসিক স্বচ্ছ আৰু নিকা কৰাৰ প্ৰতিশ্ৰুতি দিছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। কিন্তু ধোঁৱাচাঙত উঠিল মুখ্যমন্ত্ৰী সোণোৱালৰ প্ৰতিশ্ৰুতি। 2010, 2019 আৰু 2020 বৰ্ষত এপিএসসিয়ে অনুষ্ঠিত কৰিব নোৱাৰিলে এটাও পৰীক্ষা। শেহতীয়াভাৱে শিশু উন্নয়ন বিভাগৰ পৰীক্ষা অনুষ্ঠিত কৰিছিল যদিও প্ৰশ্নকাকতত হোৱা খেলি মেলিৰ বাবে বন্ধ হ'ল পৰীক্ষা। চৰম নিৰাশাত ৰাজ্যৰ শিক্ষিত নিবনুৱা। কিন্তু কাৰ ভুলৰ বাবে নিৰাশ ৰাজ্যৰ শিক্ষিত নিবনুৱা? কংগ্ৰেছৰ অভিযোগ, শিক্ষা বিভাগৰ অধ্যক্ষ মহাবিদ্যালয়ৰ একাংশ প্ৰবক্তাৰ বাবেই এই পৰিণতি। ভুল প্ৰশ্নকাকত তৈয়াৰ কৰা প্ৰবক্তাৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা ল'বলৈ চৰকাৰক দাবী প্ৰদেশ কংগ্ৰেছৰ। 2019 আৰু 2020 এই তিনিটা বৰ্ষৰ পৰীক্ষা কিয় নহ'ল এপিএসসি? ৰং এনচাৰ স্ক্ৰিপ্ট বনাইছিলে কোনে, যাৰ কাৰণে তিনিটা বছৰ পৰীক্ষা বন্ধ হ'ল? যাৰ কাৰণে তিনিটা বছৰ পৰীক্ষা বন্ধ হৈ নিবনুৱাসকলৰ সমস্যা আৰু বাঢ়ি গ'ল, এই এনচাৰ যিটো ৰং এনচাৰ স্ক্ৰিপ্ট কোনে বনাইছিলে? প্ৰফেচাৰ আৰু লেকচাৰৰে বনোৱা এনচাৰ স্ক্ৰিপ্টখনেই ভুল হ'ল। কলেজৰ যিখিনি নামী দামী কলেজৰ প্ৰফেচাৰে বনাই দিয়া এনচাৰ স্ক্ৰিপ্ট ভুল হ'ল। চৰকাৰে আৰু এপিএসসিয়ে যিবিলাক প্ৰশ্ন ভুলকৈ কাটিলে তেওঁলোকক কিয় ব্যৱস্থা নললে? ইফালে এছ আই নিযুক্তি কেলেংকাৰী তদন্ত কি হ'ল বুলি চৰকাৰক প্ৰশ্ন প্ৰদেশ কংগ্ৰেছৰ। প্ৰদেশ কংগ্ৰেছৰ অভিযোগ, বিজেপিৰ বিধায়ক মন্ত্ৰীৰ নাম সাঙুৰ হোৱাৰ বাবেই স্তব্ধ হ'ল এছ আই নিযুক্তিৰ কেলেংকাৰী তদন্ত। কেলেংকাৰী এতিয়াতো ৰৈ গ'ল, এতিয়া ধৰা নাই কাকো। কোটি কোটি টকা ছাত্ৰবিলাকে দিছিলে, প্ৰাৰ্থীবিলাকে দিছিলে, উদ্ধাৰ কিয় কৰিব নোৱাৰিলে? কিয় কৰিব নোৱাৰিলে? তাৰমানে তদন্ত পুলিচে চি আই ডিয়ে এইটো কৰিব নোৱাৰে। যেই এম এল এৰ নাম ওলাই গ'ল, যেই মন্ত্ৰীৰ নাম ওলাই গ'ল, যেই ডাঙৰ ডাঙৰ লিডাৰৰ নাম ওলাই গ'ল, তেতিয়া কি কৰিলে? এই ইনকোৱাৰীটো ষ্টপ হৈ গ'ল। ৰাজ্যত সংঘটিত হোৱা সাংবাদিক হত্যা নিৰ্যাতনৰ ক্ষেত্ৰতো সৰব এ পি চি চিৰ উপসভাপতি ভগীৰথ কৰণ। সাংবাদিকক নিৰাপত্তা দিব পৰা নাই চৰকাৰে, এয়া গণতন্ত্ৰৰ প্ৰতি মুখ্যম আঘাত। সাংবাদিকক নিৰাপত্তা সুনিশ্চিত কৰিবলৈ চৰকাৰৰ ওচৰত দাবী প্ৰদেশ কংগ্ৰেছৰ। স্পষ্ট, নিরপেক্ষ আৰু নির্ভীকভাৱে বাতৰি সংগ্ৰহ আৰু প্ৰচাৰ কৰি আছে, তেওঁলোকৰ ওপৰত এটা আক্ৰমণ চলা আমি দেখা পাইছোঁ। তেওঁলোকৰ ওপৰত আক্ৰমণ চলিছে, সাংবাদিকৰ মৃত্যু পৰ্যন্ত হৈছে, সাংবাদিকক নিৰ্যাতন চলোৱা হৈছে আৰু দুভাগ নিশা সাংবাদিকক এৰেষ্টো কৰা হৈছে। এইটো গণতন্ত্ৰৰ যিটো ফৰ্থ ষ্টেট বুলি কোৱা হয় তাৰ ওপৰত এই আক্ৰমণ, এইটো গণতন্ত্ৰৰ বাবে সবল নহয় বুলি আমি জানো। সেইকাৰণে সাংবাদিকসকলক সম্পূৰ্ণ নিৰাপত্তা দিয়াটো গণতন্ত্ৰ আৰু সমাজখনৰ বাবেই প্ৰয়োজন। আমি চৰকাৰৰ দাবী জনাইছোঁ যে সাংবাদিক আৰু সংবাদ মাধ্যমক চৰকাৰে নিৰাপত্তা দিব লাগিব। ভিডিঅ' জাৰ্নেলিষ্ট বিশ্বজিতৰ সৈতে তীৰ্থ বৰা, ৰিপৰ্ট আছাম টকছ।